আঞ্জাত ড্রাগ এই বস্তুটাই সুমাবলায় আসলে গতি মাকলে যদি সেইটো লক্ষ্য কৰে ডিব্ৰুগড় জিলাৰ খাং সমষ্টিৰ দুলীয়া দিম স্থানত টাকা বাদ্যত উঠি নতুন প্ৰজন্মৰ কাৰণে তেখেতলোকে সাত তাৰিখ ন মাহ দুহেজাৰ পঁচিছ তাৰিখৰ পৰা আৰম্ভ কৰিছে উঠি অহা নতুন কাৰণে কারণে যিটো সংস্কৃতি আমাৰ যিটো কালচাৰ তাৰ ওপৰত ভিত্তি কৰি তেখেতলোকে প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছে আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীক তাত প্ৰশিক্ষণ আচলতে দিয়াৰ ব্যৱস্থা কৰিব বুলি মই আশা পাতিম ক'ব লাগিব সাংস্কৃতিক জগতৰ লগত বিহুৰ লগত জড়িত থকা কেইজনমান ব্যক্তি প্ৰতি দুজনমান মুখলৈ আহিলে আপোনালোকক নেদেখুৱাওঁ বুলি কৈ মই নোৱাৰিলো আচলতে এই মোৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক দেখুৱাবলৈ অকণমান চেষ্টা কৰিছোঁ এইফালে দেখুৱাব আপোনালোকে একদম মানে কি ক'ম আৰু এতিয়া লোৱা আমি আহোম লোৱা নহয় জানো যিহেতু আমি বিহু বুলি ক'লে এতিয়া কি ক'ব লাগিব পাগল বুলিয়ে ক'ব লাগিব আপোনালোকৰ পৰা এটা বিহুগীত ভাল ধুনীয়া এটা বিহুগীত শুনিব বিচাৰিছো আপোনালোকে অকণমান যদি আমাৰ ৰাইজক যদি দেখুৱায় গাই পেলাই সকলোৱে গাওকচোন ধুনীয়া এটা বিহু নাম নো পানী উকা ওলাইনো বালি চদা ওলাইনো বালি চদা হায় নহয় মোৰে কলি যা উকানো হৈ পদে উকানো হৈ পদে গৰা খহে নো মনৰ গদা খহেনো মনৰ গদা হায় নহয় মোৰে কলিজা চিগে হেনুই সাদহ দে চিগে হেনুই সাদ দে যোৰা অতি সুন্দৰ আমাৰ ৰাইজক যদি জনাই দিয়ে আপোনাৰ নাম শ্ৰী বিদ্যুজ্যোতি গগৈ সম্পূৰ্ণ তথ্য সহায় দিলে ভাল লাগিব আপোনাৰ ঘৰ ক'ত তেতিয়া আমাৰ দৰ্শকে গম পাব মোৰ ঘৰ হৈছে খোৱাং মাউটনীত এইফালে আপোনাৰ নমস্কাৰ মোৰ নাম শ্ৰী লক্ষ্য বৰুৱা মোৰ ঘৰ ক'ত এইফালে আমাৰ নমস্কাৰ মোৰ নাম শ্ৰী ৰাহুল কোঁৱৰ মোৰ ঘৰ খোৱাং হাল্দি নগৰ যিহেতু সকলো খোৱা অঞ্চলৰে বাসিন্দা এতিয়া মই বিশেষকে এইকেইজনৰ কথা ক'ব লাগিব আচলতে আচলতে ভাষাতে ক'ব লাগিব যিহেতু একদম ৰামপাহ বিহু আহ এইকেইটা মানে বিহু বুলি ক'লে পাগল আৰু বিহু পগলা বুলি শব্দ এটা আছে বিহু পগলা যাক কয় আজিকেইজন বিহুৱা মানুহ আচলতে তেখেতলোকে এই কথাবোৰ আচলতে নিশ্চয় বুজি পাব আৰু এটা গান শুনিব বিচাৰিছো আপোনালোকে অকণমান আৰু এটা যদি গান গুণনাই দিয়ে ভাল লাগিব ওলাল কুহি পায় বিহুলৈ বুলি সুধি দেৱেহে লগালে তাত তাঁতৰ হালহৰ বচুঙাটিত লুকুৱাই আনিলো বিহুতে বজাৰ বলো হয় গগনা সাজিলো চোনাই দিয়া দুখনহাত বজাই দিলে ওলাবহ মাতৰ মাক ঐ বজাই দিলে ওলাবহ মাতৰ মাক তেখেতলোকৰ যিটো আচলতে মই ভাষাৰেটো ক'ব নোৱাৰোৱেই একো বৰ্ণাই দিব নোৱাৰোঁ আচলতে ইমান সুন্দৰ তেখেতলোকৰ প্ৰতিভা এই প্ৰতিভাবোৰ আচলতে চুকে কাৰণে লুকাই থাকে এই প্ৰতিভাবোৰ আচলতে আমি বুটলিবলৈ চেষ্টা কৰিব লাগিব আমাৰ গাঁৱে ভূঞে সোমাই থকা যিবিলাক প্ৰতিভামান ব্যক্তি আচলতে লুকাই আছে এইবিলাকক আমি তুলি আনিবলৈ সকলোৱে পদক্ষেপ ল'বলৈ প্ৰচেষ্টা কৰিব লাগিব যিহেতু আমাৰ অসমীয়া সমাজত আচলতে অসমীয়া বুলি ক'বলৈ হ'লে আমাৰ যিটো অসমীয়া শব্দটো বাপতি শাসুন আচলতে এই বস্তুটো আমি বজাই ৰাখিব হ'লে এই বস্তুটো আমি যিটো এনাজৰী আচলতে আমাৰ যি আছে এইটো আমি সদায় বান্ধি ৰাখিবলৈ চেষ্টা কৰিব লাগিব আজি যিটো নতুন প্ৰজন্ম আমাৰ আহি আছে সেই নতুন প্ৰজন্ম পঢ়াৰ প্ৰথম শিকা অৰ্হতাটো লাগিব শিকাৰ পিছত আমাৰ যিটো আমি একতা এনাজৰীডাল বান্ধি ৰাখিব লাগিব বিহুৰ আমাৰ বাপতি শাসোন এই শব্দটো মই নক'লেও হ'ব আপোনালোকে সকলোৱে জানে এই ক্ষেত্ৰত আমি পঢ়াৰ লগতে এই বস্তুটো যদি আমি নতুন প্ৰজন্মক যদি শিকাই লৈ নাযাওঁ নকৰোঁ নেমেলোঁ তো এইটো আমি চাবলৈ গ'লে এইটো নাইকিয়া হ'বগৈ আজি নতুন প্ৰজন্মই দেখা পাইছোঁ আপোনালোকে নিশ্চয় উপলব্ধি কৰিছে আজি নতুন নতুন প্ৰজন্ম উঠি অহা প্ৰজন্মখন কোন চামে গতি কৰিছে মই নকলো হ'ব আপোনালোকে নিশ্চয় জানেই আজি ক'বলৈ গ'লে আপোনালোকক কৈয়ে দিছোঁ এতিয়া মই নকলো নকৈ আচলতে নোৱাৰিছোঁ যিহেতু আমাৰ এটা বৃহৎ ডাঙৰ এটা সমস্যা গাঁৱে ভূঞে সোমাবলৈ ধৰিছে আগতে টাউনত আছিলে এই টাউনৰ পৰিৱেশত এই বস্তুটো সোমাবলৈ সোমাইছিলে টাউনৰ পৰিৱেশত আছিলে কিন্তু এতিয়া এই বেমাৰটো গাঁৱে ভূঞে সোমাবলৈ ধৰিছে এইটো এটা হ'ল গাঞ্জা ড্ৰাগছ এই বস্তুটো গাঁৱে ভূঞে সোমাবলৈ ধৰিছে এইটো কেনেকৈ ৰোধ কৰিব পৰা যায় আচলতে এইখিনি বস্তু যদি আমি সচেতন ব্যক্তিসকলে যদি আমি বজাই নাৰাখোঁ আমি উঠি অহা নতুন প্ৰজন্মক যদি এই কালচাৰবিলাক যদি নিশিকাওঁ তেখেতলোকক যদি শিক্ষা যদি নিদিওঁ বাকী আপোনালোকে আপোনালোকৰ চকুৰ আগতে ওলাই আছে আমি মই এটা কথা আপোনালোকে ক'ব বিচাৰিছোঁ অভিভাৱকসকলকে বিশেষকৈ ক'ব বিচাৰিছোঁ যিহেতু শিক্ষাৰ লগতে আমি যদি এইখিনি বস্তু যদি আমাৰ ল'ৰা ছোৱালীক আচলতে আমাৰ নিজৰ কালচাৰৰ বিষয়ে যদি শিকাওঁ আমাৰ বাপতি শাসনৰ বিষয়ে বিহু নহ'লে আচলতে অসমখন আধৰুৱা এই বিষয়টোৰ ওপৰত সকলোৱে জানেই মই নক'লেও হ'ব মই পোনে পোনে আমাৰ তিনিজন যুৱক আছে এখেতলোকৰ পৰা পুনৰ এটা গাত শুনিবলৈ চেষ্টা কৰিম এ পুনৰ এটা গান ৰাইজক যদি আপোনালোকে দিয়ে ভাল পাব নিশ্চয় অ নাচনী তাঁতৰ বাটি অ নাচনী দিবাহানে ফুলে বাচি অ নাচনী আশী সূতা গামোচা আশী সূতা গামোচা দি অ নাচনী জানাহানে ৰুৱা তোলা অ নাচনী জানাহানে ৰন্ধা বঢ়া অ নাচনী সবাহানে মোৰ লগ দি সবাহানে মোৰ লখিমীজনী মোৰ আচলে ভাষা নাই মই তেখেতলোকক কি বুলি ক'ম আচলতে এইবিলাকে প্ৰতিভামান যুৱক যুৱক বুলি ক'ব লাগিব প্ৰতিভামান যুৱক আচলতে তেখেতলোকৰ কথা আপোনালোকৰ আগত কি বুলি ক'ম আপোনালোকে চিনি থৈছে এখেতলোকক মই আগতেও মই তেখেতলোকৰ পৰিচয়টো আপোনালোকৰ আগত কৰাই দিলোঁ ইতিমধ্যে কথাখিনি আচলতে ক'ব বিচাৰিছোঁ পঢ়াৰ লগতে আমাৰ যিটো যিটো আমাৰ জাতীয় সংস্কৃতি আমাৰ যিটো বাপতি শাসন এই বস্তুটো আমি সদায় বজাই ৰাখিব লাগিব মই বাৰে বাৰে কৈছোঁ এই শব্দটো আমাৰ যিটো বাপতি শাসন আমি যদি বজাই নাৰাখোঁ আমি উকি অহা নতুন প্ৰজন্মক যদি নেদেখুৱাওঁ নিশিকাওঁ এই বস্তুটো হেৰাই যাব বুলি মই শিক্ষা কথাটো আমি নিজৰ ল'ৰা ছোৱালীক প্ৰথম কথা শিক্ষাৰ অৰ্হতাটো আমি দিবই লাগিব শিক্ষাৰ পিছত আমি যিখিনি আচলতে সিহঁতৰ প্ৰতিভা মান সিহঁতৰ প্ৰতিভাটো চাই তেখেতলোকে কি বিচাৰে আচলতে সেই ক্ষেত্ৰত যদি আমি দিব বিচাৰোঁ আমি তেখেতলোকক যদি দি দিওঁ এই যিটো বৰবী আচলতে আমাৰ মাজত সোমাবলৈ আৰম্ভ কৰিছে এই বৰবিটো তেতিয়া নোসোমাব বুলি মই ভাবোঁ আচলতে এই ক্ষেত্ৰত আমি সকলোৱে নিৰীক্ষণ কৰিব লাগিব অভিভাৱকসকলে নিৰীক্ষণ কৰিব লাগিব আমি চাব লাগিব চকু দিব লাগিব আচলতে আজি মই বহুত ভাল পাইছোঁ এনেকুৱা আমাৰ প্ৰতিভামান কেইজনমান বিহু আচলতে লগাই মোৰ একদম বহুত ভাল লাগিছে গতিকে উঠি অহা নতুন প্ৰজন্মৰ বিষয়ে আচলতে আমাৰ ৰাহুল ৰাহুলৰ পৰা দুৱাৰ আমি জানিবলৈ চেষ্টা কৰিম আপুনি ল'ৰা ছোৱালী আছে তেখেতলোকক গাঞ্জা খোৱাটো গাঞ্জা খোৱাটো তাৰমানে এতিয়া গাঁৱত এনেকুৱাকে সোমাই আছে মানে প্ৰায়বিলাক লৰাই খায় চবেই বুলি নকওঁ চবেই ক'লে ভুল হ'ব প্ৰায়বিলাক লৰাই খায় আৰু সেইবিলাকত যদি নিচাটো হৈ যায় ঘপককৈ এৰিব নোৱাৰে সেইবিলাকৰ নিচাটো হোৱা আগতে যদি গাৰ্জেনে যদি এইবিলাক সাংস্কৃতিক বা কিবা কৰ্মত যদি যিহত ৰাপ আছে ল'ৰাবিলাকৰ তাত যদি যোগাযোগ কৰি দিয়ে বা নামভৰ্তি কৰাই দিয়ে ক'ৰবাত কিবা কৰিবলৈ সেইবিলাকৰ হয়তো সেইবিলাক ধাৰণা নাহিব চাগে মোৰ মতে নাভাবোঁ আপোনাৰ কথাটো মই কাটি পিনে কথা এষাৰ কওঁ আপুনি বেয়া নাপাব এইখিনিতে এটা কথা কওঁ যিহেতু মই এটাই কথা ক'বলৈ বাধ্য হৈছোঁ এতিয়া যিহেতু এজন অভিভাৱক হিচাপে যিহেতু দেউতাকেইজনে হয়তো বাহিৰত থাকিব পাৰে প্ৰকৃত কবলৈ গলে মাক মাক আচলতে মাকে নিজৰ পুত্ৰৰ লগত সদায় থাকে পুত্ৰজন বা নিজৰ পুত্ৰ কেনেকে ওলাই গৈছে কেনেকৈ সোমাই আহিছে সেই নিৰীক্ষণ কিন্তু মাকৰ আছে মাকে নিৰীক্ষণ কৰিব লাগে যে এইটো বস্তু মোৰ ল'ৰাজন এনেকে ওলাই গৈছিলে আহিছিলে এনেকে মাকে সুধিব লাগে তুমি নিশ্চয় কিবা এটা খাই আহিছা কিবা এটা কৰি আহিছা সেই বস্তুটো যদি অকণমান মাকে নিৰীক্ষণ কৰে এইটো শুধৰণি হ'ব যিহেতু মোৰো মা আছে এতিয়া মই ওলাই আহোতে মায়ে মায়ে মই কেনেকৈ আহিছো মায়ে সেইটো লক্ষ্য কৰিছে এতিয়া সোমাই যাম কেনেকে সেইটো মায়ে লক্ষ্য কৰিব গতিকে সেইটোতে এতিয়া চবেই গম পাব কোন কেনেকৈ আহিছে কোনোবাই কিবা খাই গৈছে কোনোবাই কিবা খাই নাই যোৱা গতিকে মাসকলে যদি সেইটো লক্ষ্য কৰে নিশ্চয় নতুন প্ৰজন্ম ভাল হ'ব মই আশা কৰোঁ সজাই তেখেতে বৰ সুন্দৰ কিছুমান কথা আচলতে ক'লে এই কথাখিনিত চাবলৈ গ'লে এই দায়িত্বটো আচলতে মাক মাকৰ ওপৰতে সকলো সকলোখিনি আছে ইয়াত মাকেই বুজি পাব মোৰ ল'ৰাটো কেনেকৈ ওলাই গৈছে কেনেকৈ কি পদ্ধতিত কেনেধৰণে ঘূৰি আহিছে সেইটো উপলব্ধি মাকেহে কৰিব পাৰিব আচলতে এইখিনি অভিভাৱকসকলে আচলতে এইখিনিক গুৰুত্ব দিয়াটো প্ৰয়োজন বুলি মই ভাবোঁ আৰু বিশেষ আপোনালোকক কি ক'ম বেছি বহলাই ক'বলৈ গ'লে আপোনালোকে দুৱাৰখাৰ মুক্ত গালি পাৰিব মই সেইটো জানোৱেই নিশ্চিত আপোনালোকে মোক কাইলৈ আঙুলি টুৱাব যাতে তোমাৰ ল'ৰা প্ৰথম ঠিক কৰা বেলেগক আপুনি আঙুলিয়াব এই শব্দটো আপোনালোকে ক'ব কিন্তু মই এইটো কথাই ক'ব বিচাৰিছোঁ আপোনালোকক যাতে আপোনালোকৰ ল'ৰাটো যাতে তিল তিলকৈ মৰি নোযোৱক আপোনালোকে ভাবিছে নেকি এইটো ভাল এটা কৰ্ম ভাল এটা পদক্ষেপ বুলি ভাবিছে নেকি চাবলৈ গ'লে যদি সেই সেৱন কৰিছে আপোনাৰ ল'ৰাটো তিল তিলকৈ মৰি আছে মৰিবলৈ আৰম্ভ কৰি আছে গতিকে এই ক্ষেত্ৰত এইটো নহওক বুলি ভাবিয়ে মই আপোনালোকক এই আচলতে কথাখিনি ক'বলৈ আজি বাধ্য আপোনালোকক ক'বলৈ বিচাৰিছোঁ বাকী বিশেষ বহলাই নকওঁ এই কথাখিনি মাধ্যমেৰে আপোনালোকে সকলোখিনি বুজিলে বুলি মই অনুভৱ কৰিছোঁ